Hi friend, welcome back to my YouTube channel. Firoz and rabbis. Welcome to Adi. Apna email address na email na dekho. Mane Adi anelu order kore anelu. Mane Flipkart kore order kore je tripod. To eta unboxing korbo apna na dekho. Mane iman din dhore the video kore je eta stand byabohar na kora koi video banaisu. To iman bhal koi lido hoka nai. Mane mobile to kharap na. Ekono bhal koi lido hoka nai aru. Mane eitu hoise app down. Mane eri motto to hei noi na. White angle na. Enika dekho ja aru stand hole bhal hoy. তো আপনারা যদি কিনব চাই তাহলে ডিসক্রিপশন লিঙ্ক দেখব সেইটো যাই কিনে কিনব পাৰিব তো এইটো দেখুৱাইছো যে আনবক্সিং কৰিছো তো চাই দিব ভিডিওটো তো ফ্রেন্ড এইটো হেটো মাল মানে এইটো আনিছো অর্ডার কৰি এইটো আনিছো তো এইটো আনবক্সিং কৰিম তো চাই দিব ভিডিওটো তো এইখনৰে আনবক্সিং কৰো তো চাওক তো এইটো আনবক্সিং কৰিলোঁ আৰু সেইটোৱে সেইটো মাল মানে ৰেটো তো দেখুৱাইছোঁ দেখক চাওক তো এইটো ষ্টাম্প মানে ট্ৰাইপডটো এইটো প্লাজি এইবিলাক এইটো মানে এইটো ষ্টাম্প আৰু ভিতৰত আছে আৰু এইটোত মোবাইল চোবাইল লগাব পাৰি মানে মোবাইল ইয়াত ফিট কৰি মানে হেৰি কৰে ভিডিঅ' ফিটবিলাক কৰে ব্লগিং ভিডিঅ' আৰু ষ্টাম্প থৈকিবিলাক ইয়াতে বনায় আৰু আৰু এটা আছে মানে এইটো ৰিম'ট মানে ইয়াৰে হেৰি কৰিব পাৰি আৰু মানে এইটোৰে যে আইফোনৰো এটা হেৰি আছে আৰু এণ্ড্ৰইড মোবাইলৰো হেৰি আছে এইটো ইয়াৰে মোবাইলত কেমেৰাটো অন কৰিব পাৰে অফ কৰিব পাৰে তো আপোনালোকক দেখুৱাইছোঁ চাওক তো এইটো কানেক্ট কৰোঁ আগত কানেক্ট কৰি লওঁ তো এইটো কানেক্ট কৰি দেখুৱাই দি আছোঁ আপোনালোকক তো চাই থাকক তেতিয়া গম পাব কানেক্ট হৈ আছে তো এইটো ফাইনেলি কানেক্ট হ'ল এতিয়া এইটো ইয়াত ছাইডত থৈ দিওঁ আৰু এইটো কেনেকৈ ব্যৱহাৰ কৰি আপোনালোকক দেখুৱাই দি আছোঁ তো এইটো ইয়াতে ফিট কৰে ইয়াতে ফিট কৰে এইটো এনেকৈ ফিট কৰে ফিট কৰাৰ পিছত ফিট কৰাৰ পিছত মোবাইলটো এনেকৈ লগাব লাগিব মোবাইলটো ইয়াতে লগাই মোবাইলটো ইয়াত লগোৱাৰ পিছত মানে মোবাইলটো এনেকৈ লৈ মোবাইলটো এনেকৈ লৈ লকটো খুলিব লাগিব ন লকটো খুলিলে আগত লকটো খোলাৰ পিছত কেমেৰাটো আনিব লাগে আৰু কেমেৰাটো অনাৰ পিছত এই মেল এই মালটো আছে ন মালটোৰে ভিডিঅ'টো আৰম্ভ কৰিব পাৰি তো দেখুৱাই আছে আপোনালোকক চাই থাকক তো এনেকৈ এনেকৈ তো এনেকৈ ভিডিঅ'টো ষ্টাৰ্ট হয় এনেকৈ ভিডিঅ'টো ষ্টাৰ্ট হয় আৰু ইয়াৰে অফ কৰিব পাৰি এতিয়া অফ হৈ গ'ল তো এয়াই তো আৰু আপোনালোকক সেইটো দেখুৱাই দিছোঁ মানে ব্ৰুম যেতিয়া এনেকৈ কৰে মোবাইলটো ইয়াত থৈ কিনি আৰু মোবাইলটো এনেকৈ থৈ কিনি এনেকৈ মোবাইলটো থৈ কিনি মানে আনবক্সিং ভিডিঅ'বিলাক যি বনাই দিয়ে এনেকৈ বনাব পাৰি মানে ইয়াতে মানে ধৰি এটা আনবক্সিং কৰিছোঁ তো সেই সেইটো ৰিম'টেৰে অন কৰি দিলে হ'ল অন কৰি দিয়াৰ পিছত এতিয়া চাওক ইয়াতে অন হৈ আছে তো এতিয়া আনবক্সিং চানবক্সিং কৰিব পাৰে মানে ভাল হয় এইটো আৰু এইটো এইটো মালৰ ফ্ৰেণ্ড আপোনালোকে যদি এইটো মাল কিনিব যায় মানে ষ্টেণ্ডটো তো ডিছক্ৰিপশ্যনত লিংক থাকিব আৰু তাত যাই কিনি অৰ্ডাৰ কৰিব পাৰিব মাত্ৰ 350 টকা দাম বিকা নহয় কিনিব পাৰে ব্লগিং বনালে সেইটো কিনিব লাগিব ন তো সেইটো কিনিব আৰু মোৰ চেনেলটো আপোনাৰ সকলোৱে চায় কিন্তু ছাবস্ক্ৰাইব নকৰে কিয় আছে কিয় বা ছাবস্ক্ৰাইব নকৰিবতো নাজানো তো আজি আজি যিমান ভিউজ আহে সিমানজন ছাবস্ক্ৰাইব হয় এইটোও মই চাওঁ তো আজিলৈ এৰিলোঁ পায়